नमस्कार बंधु बान्धवी आपनलोके चाय आछे आमार यूट्यूब चेनेल माइनूज किचेन आरु मय माइनुए आपनलोक सकलोके आमार यूट्यूब चेनेल माइनूज किचेनर आन एटी ब्लगलै स्वागतम जनाइछो। आजिर एई ब्लगटुर जरियते मय करा काम केइटामान आपनलोक देखाम बुलि भाबिछो। भिडिओटो आपनलोके हेक करि साब आरु मय आखा करिछो एई भिडिओटि बहुतरे कामतो आहिबो। এই কাপড়খিনি কেনেকুৱা লাগিছে? প্ৰিণ্টটো ভাল লাগিছেনে? সেইদিনা বজাৰত গৈ বজাৰৰ পৰা লৈ আহিলোঁ এইখিনি। মই একচুৱেলি 4 মিটাৰ আনিবলৈ লৈছিলোঁ, কিন্তু ভণ্টিয়ে ক'লে যে পেণ্টটো যদি পাতিয়ালি চিলাব লাগে অলপ বেছিকৈ লাগিব, গতিকে ইয়াতে 5 মিটাৰ কাপোৰ আছে। আৰু এতিয়া মই পেণ্টটো কেনেকৈ দিম নাজানো। প্ৰথমতে কুৰ্তিটো ওপৰতো বনাই লওঁ, তাৰপিছত যদি মন যায় তেতিয়া পেণ্টটো পাতিয়ালি পেণ্ট চিলাই ল'ম, আৰু যদি মন নাযায় বেলেগ ডিজাইন দিব পাৰি নেকি চাই লওঁ। গতিকে আপোনালোকে ভিডিঅ'টো একদম হেক কৰি চাই থাকক, যদি সম্ভৱ হয় মই নিশ্চয় এই কাপোৰটোৰ একদম ফিনিচিং আপোনালোকক নিশ্চয় দেখুৱাবলৈ চেষ্টা কৰিম। কেইদিনমান আগতে মই ঘৰতে ঘিউ বনাইছিলোঁ আৰু তেতিয়া মোৰ লগৰ দুজনীমান ছোৱালীয়ে সিহঁতে কৈছিলে কেনেকৈ বনাইছা, ৰেচিপি কৰি দিবাচোন। কিন্তু মই আজি সেই ৰেচিপিটো বেলেগকৈ ৰেচিপি ভিডিঅ' নবনাই মই ভাবিছোঁ এই ব্লগটোৰ মাজতে দি দিম। আপোনালোকে ভিডিঅ'টি শেষ কৰি চাব, বহুত মানুহে জানে কিন্তু যিসকলে নাজানে তেওঁলোকৰ নিশ্চয় কামত আহিব। তেনেহ'লে আহক প্ৰথমতে আমি গাখীৰৰ পৰা কেনেকৈ ঘিউ বনাব লাগে তাকে আপোনালোকক দেখুৱাই লওঁ, আৰু কিবাকিবি কৰি যাম। আপোনালোকে ভিডিঅ'টো একদম শেষ কৰি চাই থাকিব। এতিয়া বলক আমি কিটচেনলৈ যাওঁ। ঘিউখিনি প্ৰস্তুত কৰিবৰ কাৰণে প্ৰথমতে এখন পেন লৈছোঁ। এতিয়া মই জমাই থৈ দিয়া গাখীৰৰ সৰখিনি এইদৰে লৈ লৈছোঁ। মন কৰিব মই এতিয়ালৈকে কিন্তু গেছ অন কৰা নাই, এইখিনি জমা হ'বলৈ বহুদিন লগা নাই, প্ৰায় 10 দিনমানৰ ভিতৰতে হৈ গৈছে। গিলাচতে ৰাখি থৈ দিছিলোঁ আৰু যোৱাকালি আৰু পৰহিৰখিনিও ইয়াতে দি দিছোঁ, বেলেগ এটা গিলাচত দি থৈ দিছিলোঁ। এইখিনি যিহেতু বহুত গোটা হৈ আছে গতিকে মই এডাল হেণ্ড মিক্সাৰেৰে এইখিনি অলপ পনীয়া কৰি ল'ম। আপোনালোকে চামুচো ব্যৱহাৰ কৰিব পাৰে, একো কথা নাই। আৰু এই ঘিউখিনি প্ৰস্তুত কৰিবলৈ কেৱল যে নন ষ্টিকৰ পেনেই ল'ব লাগিব সেইটো বুলিও কথা নাই, আপোনালোকে কেৰাহীটো বনাব পাৰে। মই যেতিয়া প্ৰথম ঘিউ বনাইছিলোঁ মই এইদৰে ভাঙি মানে পনীয়া কৰি লোৱা নাছিলোঁ আৰু তেতিয়া কিন্তু ঘিউখিনি ইমান ভাল হোৱা নাছিল। আৰু তেতিয়াৰে পৰাই মই যেতিয়া ঘিউ প্ৰস্তুত কৰোঁ তাৰে আগতে এইদৰে গাখীৰৰ জমা কৰি থৈ দিয়া সৰখিনি ধুনীয়াকৈ এনেকুৱা এটা অৱস্থালৈ লৈ আহোঁ। এতিয়া মই গেছৰ জুই অন কৰি ল'ম। গেছৰ জুইখিনি প্ৰথমতে হাই ফ্লেমতে ৰাখি ল'ব লাগিব আৰু এতিয়া এই সৰখিনি ধুনীয়াকৈ লৰাই থাকিম। বহুতে আকৌ গাখীৰৰ সৰখিনিক চামনি বুলিও কয়, আমি কিন্তু সৰ বুলিয়ে কওঁ, সেইকাৰণে মই সৰ বুলিয়ে কৈছোঁ। এতিয়া এইখিনি ক্ৰমান্বয়ে গলিবলৈ আৰম্ভ কৰিব, গতিকে আমি ভালদৰে লৰাই থাকিব লাগিব। এটা পৰ্যায়ত এই জমা কৰি থৈ দিয়া গোটা সৰখিনি গৈ গৈ পনীয়া হৈ যাব আৰু যেতিয়া পনীয়া হ'ব আমি ধুনীয়াকৈ লৰাই থাকিব লাগিব। গাখীৰৰ সৰখিনি গৈ যেতিয়া এইটো পৰ্যায় পাবগৈ তেতিয়া আমি গেছৰ ফ্লেম মিডিয়াম ফ্লেমত ৰাখিব লাগিব আৰু ভালকৈ লৰাই থাকিব লাগিব। গাখীৰখিনি এইদৰে অলপ সময় উতলি থকাৰ পিছত এইখিনি দেখিবলৈ প্ৰায় 2 গাখীৰৰ দৰে হৈ যায় আৰু নহ'লে আমাৰ গাখীৰ ফাটিলে যেনেকুৱা হয় ঠিক তেনেকুৱা এটা অৱস্থা পায়গৈ। মই প্ৰথম যেতিয়া ঘিউ বনাইছিলোঁ তেতিয়া গাখীৰখিনিৰ এইটো পৰ্যায় পাওঁতে মই ভাবিছিলোঁ গাখীৰখিনি বেয়াই হৈ গ'ল নেকি, কিন্তু একচুৱেলি এইটো কথা নহয়। আমাৰ ঘিউ বনাবৰ কাৰণে যিটো পৰ্যায় হয় ঘিউটোৰ এইটো একদম ফাৰ্ষ্ট ষ্টেজ হয় আৰু এতিয়া আমি আপোনালোকে নিশ্চয় মন কৰিছে অলপ অলপ তেলৰ দৰে বস্তু ওলাব ধৰিছে আৰু এই তেলজাতীয় বস্তুখিনি গাখীৰখিনিৰ পৰা ছেপাৰেট হৈ যোৱালৈকে আমি ধুনীয়াকৈ লৰাই থাকিব লাগিব। এতিয়া গাখীৰখিনি ক্ৰমান্বয়ে বেছিকৈ উতলিবলৈ ধৰিব আৰু আমি এতিয়া গেছৰ জুই মিডিয়াম টু ল' ফ্লেম ৰাখিব লাগিব। ঘিউ বনাবলৈ প্ৰায় সকলো মানুহে জানে আৰু আজি এই পদ্ধতিটো মই এই ভিডিঅ'টোৰ জৰিয়তে দিম বুলি ভবাও নাছিলোঁ, কিন্তু মোৰ ফ্ৰেণ্ড দুজনীয়ে ৰিকুৱেষ্ট কৰাৰ কাৰণে মই এই ব্লগটোৰ মাজতে এই পদ্ধতিটো দি দিলোঁ।
কারণ কোনোবাই কিবা রিকুয়েস্ট কৰি কলে কিবা এটা কাম কৰিও ভাল লাগে নহয় জানো। এতিয়া এখিনিৰ একদম বেছিকৈ ফেন উঠি আহিব ধৰিছে। এতিয়া গেছৰ জুই লো ফ্লেম কৰি আমি ফেনখিনি কমি নোযোৱালৈকে ভালকৈ লৰাই থাকিব লাগিব। আগতে যেতিয়া মই ঘৰত আছিলোঁ তেতিয়া মায়ে ঘিউ বনোৱা দেখিছিলোঁ। ঘৰৰেই গাখীৰ ধুনীয়াকৈ সৰু বেছিকৈ ওলায় আৰু সেয়া ঘিউ মায়ে প্ৰস্তুত কৰি আমাক যেতিয়া ভাতৰ লগত দিয়ে, গৰম গৰম ভাতৰ লগত ঘিউ কিমান ভাল লাগে খাবৰ কাৰণে। আৰু মই কিন্তু ইয়াতে একেবাৰে বনোৱা নাছিলোঁ, মইনা জন্ম হোৱাৰ পিছৰ পৰাহে মই ঘিউ বনাব লৈছোঁ ইয়াতে। ইয়াতে গাখীৰো ইমান নাথাকে, কিন্তু যিখিনি গাখীৰ মই মইনাৰ কাৰণে আনো সেইখিনি গাখীৰৰে যিখিনি সৰ হয় সেইখিনি ৰখাই ৰখাই এইদৰে মই ঘিউ প্ৰস্তুত কৰি অন্তত মই মাইনাক এতিয়া একদম ফ্ৰেছ ঘিউ খুৱাব পাৰোঁ। এইদৰে কিছু সময় লাৰি থকাৰ পিছত ক্ৰমান্বয়ে ফেনখিনি কমি আহিবলৈ ধৰিব। আৰু হৰখিনি ধুনীয়াকৈ দুটা ভাগত ভাগ হৈ যাব। ওপৰৰখিনি আমি ঘিউ বুলি ক'ব পৰা হৈছোঁ আৰু তলৰখিনি একুৰেট নামটো কি মই নাজানো, মই বাৰু চানা বুলিয়ে কৈছোঁ। ঘিউখিনি তৈয়াৰ হোৱাৰ পিছত মই গেছৰ জুই অফ কৰি দিলোঁ। এতিয়া ঘিউখিনি চানাখিনিৰ পৰা ছেপাৰেট কৰি ল'ব লাগিব আৰু এই যিখিনি চানা ৰখি যাব এইখিনি কিন্তু পেলাই দিব নালাগে, খাবও পৰা যায়। এতিয়া এই চানাখিনিৰ পৰা ঘিউখিনি ছেপাৰেট কৰিবৰ কাৰণে বাতি এটাৰ ওপৰত চেকনী এখন লৈ লৈছোঁ। চেকনীখনত এই গুটিখিনি এইদৰে বাকি দিলে চেকনীখনৰ ওপৰতে ধুনীয়াকৈ চানাখিনি ৰখি যাব আৰু তলত আমি প্ৰস্তুত কৰা ঘিউখিনি ওলাই পৰিব। ঘিউখিনি ধুনীয়াকৈ তৈয়াৰ হৈ গ'ল। এতিয়া ইয়াৰে ওপৰত যিখিনি চানা ৰখি গৈছিলে এই চানাখিনি পেলাই দিব নালাগে, ধুনীয়াকৈ চেনি লগাইও খাব পৰা যায়। চেনি নলগোৱাকৈও খুব টেষ্টি হয়, খাব পাৰি। কিন্তু এই চানাখিনিত বহুত ঘিউ থাকে, গতিকে এখন চামুচেৰে ধুনীয়াকৈ এইখিনি হেঁচি দিলে আৰু অলপ ঘিউ ওলাই যাব। সেইকাৰণে ভালকৈ হেঁচি হেঁচি ঘিউখিনি উলিয়াই ল'ব লাগিব। এইখিনি এতিয়া মই ঠাণ্ডা হ'বৰ কাৰণে থৈ দিম আৰু ঠাণ্ডা হোৱাৰ পিছত মই ঘি থোৱা পাত্ৰখনত এইখিনি ধুনীয়াকৈ থৈ দিম। ঘিউখিনি মোৰ প্ৰস্তুত কৰা হৈ গ'ল আৰু আপোনালোক কোনে কোনে এইদৰে ঘিউ বনাই কমেণ্ট কৰি জনাবচোন। আৰু এতিয়া আহক মই বেলেগ এটি কাম আপোনালোকক দেখুৱাই লওঁ। এতিয়া কাপোৰকেইটা মই কাটি ল'ম। প্ৰথমতে পেণ্টটো কাটি ল'ম। কাপোৰ যিহেতু অলপ বেছিকৈ আছে গতিকে পেণ্টটো পাতিৱলা পেণ্ট চিলাম আৰু টপটো অলপ শ্বৰ্টকৈ দিম, কাৰণ পাতিৱলা পেনৰ লগত অলপ শ্বৰ্ট টপ বেছি ভাল লাগে। প্ৰথমতে এতিয়া মই টপটো চিলাই লওঁ আৰু নেক্সট যেতিয়া টাইম পাম, কাৰণ মই ৰেষ্ট পোৱা টাইমখিনিতে এইবিলাক কাম কৰোঁ, আৰু তেতিয়াই মই পেণ্টটো চিলাই ল'ম। ব্লগটো কৰি থকাৰ মাজতে মই কাপোৰযোৰ চিলাইও ল'লোঁ। একেবাৰে চিম্পলভাৱে চিলাইছোঁ আৰু কাপোৰ চিলোৱা ভিডিঅ'নো কি দিম ন, গতিকে আৰু কাপোৰযোৰ চিলালোঁ, আপোনালোকক মই পিন্ধিও দেখুৱালোঁ আৰু পিন্ধি মানে মই একচুৱেলি এতিয়া বেলেগ এঠাইত যাবলৈও ওলাইছোঁ। আজিৰ ব্লগটো আমাৰ ইমানেই আছিলে। আপোনালোকে যদি ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰি জনাব আপোনালোকৰ কেনেকুৱা লাগিল আৰু শ্বেয়াৰ কৰি দিব। আৰু আপুনি যদি আমাৰ চেনেলটি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ।